সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেনৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি থলুৱা ৰেচিপি। এই ৰেচিপিটো শ'ল মাছৰ সৈতে বনোৱা হৈছে আৰু জিলমিল শাক দি এই ৰেচিপিটো বনোৱা হৈছে। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো চাই ভাল লাগে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। আৰু যিসকল ভিউৱাৰ্ছে মোক আগতেই ছাবস্ক্ৰাইব কৰি মোৰ ভিডিঅ'বোৰ চাই মোক সঁহাৰি জনাইছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত ধন্যবাদ জনালোঁ। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। শ'ল মাছখিনিত নিমখ হালধি সানি ল'ব আৰু জিলমিল শাকখিনি মিহিকৈ কাটি ল'ব। এতিয়া নিমখ হালধি সানি লোৱা মাছ কেইপিচ গৰম তেলত ৰঙচুৱাকৈ ভাজিব লাগিব। হিলুটি কৰি মাছখিনি ৰঙচুৱাকৈ ভাজি ল'ব। এই ৰেচিপিটোত বিশেষ একো মছলা ব্যৱহাৰ কৰা নাই, কম মছলা ব্যৱহাৰ কৰিয়ে বনোৱা হৈছে, কিন্তু ৰেচিপিটো খাবলৈ খুবেই জুতি লগা হয়। যদি আপোনালোকে এই পদ্ধতিত বনোৱা নাই এবাৰ বনাই খাই চাব। মাছ কেইপিচ এতিয়া উঠাই ৰাখিব। পুনৰ আনখিনি মাছো ৰঙচুৱাকৈ ভাজি ল'ব। সেই মাছ ভজা তেলতে খুন্দি লোৱা পিঁয়াজ এফাল আৰু খুন্দি লোৱা জলকীয়া আৰু নহৰুখিনি দি 1 মিনিটমান সময় ভাজিব লাগিব, কেঁচা গন্ধ গুচি যোৱালৈকে। তাৰপিছত মিহিকৈ কাটি লোৱা জিলমিল শাকখিনি দি দিব আৰু শাকখিনি দিয়াৰ পিছত পুনৰ লৰাই 2 পৰা 3 মিনিটমান সময় ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু বেকিং সোডা অলপমান দি দিব। আপোনালোকে ইয়াতে কলা খাৰো ব্যৱহাৰ কৰিব পাৰে, কিন্তু হালধি দিব নালাগে। যিহেতু খোৱা সোডা ব্যৱহাৰ কৰা হৈছে গতিকে হালধি দিব নালাগে। এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালকৈ উতলাব লাগিব। এতিয়া ভাজি ৰখা মাছ কেইপিচ দি দিব আৰু মাছ কেইপিচ দি পুনৰ 5 মিনিটমান সময় ভালকৈ উতলাব লাগিব। 5 মিনিট ভালকৈ উতলাৰ পিছত এয়া দেখিছেনে, জোলখন দেখিবলৈ ইমান ধুনীয়া হৈছে। দেখিবলৈ যিমান ধুনীয়া হৈছে খাবলৈও ঠিক তেনেকুৱা সোৱাদযুক্ত হৈছে। ভালকৈ উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত পৰিৱেশন কৰিব। এয়া চাওকচোন ইমান ধুনীয়া হৈছে। আৰু মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ, ধন্যবাদ।